বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৱে মৰমৰ কণ্ঠশিল্পী নীলাক্ষী নেওগৰ আছে এটি ভাল খবৰ। খবৰটো শুনিলে আপোনালোকে নিশ্চয় ভাল পাব। নীলাক্ষী নেওগৰ ভাল খবৰটোনো কি জানিবলৈ ভিডিঅ'টো শেষৰলৈকে চাব। বৰ্তমান সময়ত নীলাক্ষী নেওগ অসমৰ এগৰাকী অতিকৈ জনপ্ৰিয় কণ্ঠশিল্পী। তেওঁ গান শুনি আপোনালোকে নিশ্চয় ভাল পায়। বন্ধুসকল, নীলাক্ষী নেওগৰ আহি আছে এটি নতুন ভিডিঅ' চং। এই ভিডিঅ' চংটোৰ নাম হৈছে গোলাপ এসোপা। ইতিমধ্যে গীতটি টেজাৰ ইউটিউবত আপলোড কৰিছে আৰু কিছুদিনৰ পিছতেই এই ভিডিঅ' চংটো আপোনালোকে দেখিবলৈ পাব। এই ভিডিঅ' চংটোত অভিনয় কৰিছে নীলাক্ষী নেওগ আৰু নিতুপম দিহিঙীয়াই, আৰু এই গীতটি কৰিঅ'গ্ৰাফাৰ কৰিছে জনপ্ৰিয় অভিনেত্ৰী চুমি বৰাই। আশা কৰোঁ বন্ধুসকল, আপোনালোকে ভিডিঅ'টো চাই ভাল পালে। ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ ভিডিঅ'টো লাইক চাই কমেণ্ট কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব।